পৰমপ্ৰথমে মোৰ ব্লগৰ ফালৰ পৰা আপোনালোক সকলোকে হেপী ফ্ৰেণ্ডশ্বিপ ডে বন্ধুত্ব দিৱসৰ বহুত বহুত শুভেচ্ছা জনালোঁ। এতিয়া মই আপোনালোকক ক'ম, এই যে আমি ফ্ৰেণ্ডশ্বিপ ডে'টো যে চেলিব্ৰেট কৰোঁ, ফ্ৰেণ্ডশ্বিপ ডে'ৰ এটা ইতিহাস আছে। অৰ্থাৎ ফ্ৰেণ্ডশ্বিপ ডে'টো কোনখন ঠাইৰ পৰা ফাৰ্ষ্ট উৎপত্তি হ'ল, কোনে উৎপত্তি কৰিল, কিমান চনত কিমান তাৰিখে উৎপত্তি কৰিল, সকলোখিনি ইতিহাস আজি মই মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে অকণমান হ'লেও জানিব পাৰিব যে ফ্ৰেণ্ডশ্বিপ ডে' উৎপত্তি ক'ৰ পৰা হ'ল। চ' দেৰি নকৰি এতিয়া আৰম্ভ কৰিছোঁ মই ভিডিঅ'টো। 1919 চনত হলমাৰ্ক কাৰ্ডৰ প্ৰতিষ্ঠাতা জয়েছ হলে বন্ধুত্ব দিৱস আৰম্ভ কৰিছিল। বহুতে আগষ্টৰ প্ৰথম দেওবাৰে নিজৰ বন্ধুসকলক কাৰ্ড পঠিয়াইছিল। কিন্তু বন্ধুত্ব দিৱসৰ ইতিহাস মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা আৰম্ভ হয়। 1935 চনত মাৰ্কিন কংগ্ৰেছে ঘোষণা কৰে যে প্ৰতি আগষ্টৰ প্ৰথম ৰবিবাৰে বন্ধুত্ব দিৱস হিচাপে পালন কৰা হ'ব। সেইদিনাৰ পৰা বন্ধুত্ব দিৱস জাতীয় উদযাপিত দিনবোৰৰ ভিতৰত অন্যতম ৰূপ হিচাপে স্বীকৃতি পায়। অতি শীঘ্ৰে ই জনপ্ৰিয় হৈ পৰে আৰু আন্তৰ্জাতিক বন্ধুত্ব দিৱসৰ ৰূপ লাভ কৰে। আন্তৰ্জাতিক বন্ধুত্ব দিৱসৰ ধাৰণা 1958 চনৰ 20 জুলাইত ডক্টৰ আৰ্টেমিঅ' ব্ৰেছৰ দ্বাৰা প্ৰস্থাপিত হয়। তেওঁ তেতিয়া তেওঁৰ বন্ধুসকলৰ লগত পুয়েৰ্টো পিনাক্সত ৰাতিৰ আহাৰ গ্ৰহণ কৰি আছিল। বন্ধুত্ব দিৱস বিভিন্ন দেশত বিভিন্ন তাৰিখে পালন কৰা হয়। 1958 চনত প্ৰথম আন্তৰ্জাতিক বন্ধুত্ব দিৱস 30 জুলাই কৰাৰ বাবে প্ৰস্থাপিত হৈছিল। 27 এপ্ৰিল 2021 চনত ৰাষ্ট্ৰসংঘৰ সাধাৰণ অধিৱেশনত 30 জুলাই অফিচিয়েল ইণ্টাৰনেশ্যনেল ফ্ৰেণ্ডশ্বিপ ডে' হিচাপে ঘোষিত হয়। কিন্তু আমাৰ ভাৰত আৰু কিছুমান দেশে আগষ্টৰ প্ৰথম ৰবিবাৰটোৱে ফ্ৰেণ্ডশ্বিপ ডে' হিচাপে পালন কৰা হয়। কিন্তু আগষ্টৰ প্ৰথম ৰবিবাৰটোৱে সকলো দেশতে পালন কৰা নহয়, অকল ভাৰতকে ধৰি কিছুমান দেশতে পালন কৰা হয়। এতিয়া আপোনালোকক দেখুৱাইছোঁ এখন তালিকা। এই তালিকাখনত আপোনালোকে দেখিবলৈ পাইছে যে বিভিন্ন দেশে বিভিন্ন তাৰিখে ফ্ৰেণ্ডশ্বিপ ডে' হিচাপে পালন কৰা হয়। আপোনালোকে তালিকাখন এবাৰ চাই লওক, তেতিয়াহ'লে আপোনালোকে গম পাই যাব। এইখিনি আছিল ফ্ৰেণ্ডশ্বিপ ডে' ইতিহাস। মই ভাবিলোঁ আজি যিহেতু ফ্ৰেণ্ডশ্বিপ ডে' হয়, ফ্ৰেণ্ডশ্বিপ ডে' ডাইৰেক্ট উইচ কৰাতকৈ যদি ফ্ৰেণ্ডশ্বিপ ডে' ইতিহাসখিনি আপোনালোকলৈ আগবঢ়াওঁ। আশা কৰিছোঁ অকণমান হ'লেও বহুতে নলেজ পাব, নহয় জানো? তো যদি আপোনালোকে গম পোৱা নাছিল, আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পালে যে ফ্ৰেণ্ডশ্বিপ ডে'ৰ ইতিহাসটো কি হয়, অৰ্থাৎ ক'ৰ পৰা উৎপত্তি হ'ল, কোনে উৎপত্তি কৰিল আৰু কেনেকৈ চলি আছে, নহয় জানো? চ' যদি মোৰ ভিডিঅ'টো ভাল লাগিছে আপোনালোকে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰিব। আকৌ লগ পাব নেক্সট ভিডিঅ'। আজিলৈ নমস্কাৰ।